নমস্কাৰ বিধানৰ আন এটা খণ্ডলৈ সকলোকে স্বাগতম জনাইছো আজিৰ বিধানত আলোচনা কৰিম লেটেকুৰ উপকাৰিতাৰ ওপৰত আঙুৰৰ থুপাৰ দৰে ডাল ভৰি লগা টেঙা মিঠা সোৱাদৰ লেটেকুৰ নাম শুনি হয়তো আপোনাৰ বহুতৰে নিজৰ শৈশৱলৈ মনত পৰিছে কিন্তু দুখৰ বিষয় এই যে আজিৰ প্ৰজন্মৰ বাবে এইবিধ অচিনাকি ফল লেটেকু পনিয়ল এইবোৰ আমাৰ অসমৰ থলুৱা ফল গৰমত লেটেকু চৰবত এগিলাচে গা হাত পেলাই দিয়ে আৰু শৰীৰত সহজে শক্তি যোগায় ভাৰত নেপাল দক্ষিণ চীন দেশ থাইলেণ্ড ভিয়েটনাম মালেছিয়া ম্যানমাৰ ইণ্ডোনেছিয়াত লেটেকুৰ বাবে উপযোগী লেটেকুত ভিটামিন চি প্ৰটিন কেলছিয়াম আইৰণ পটাছিয়াম মেগনেছিয়াম ছোডিয়াম আদি অত্যাৱশ্যকীয় উপাদানেৰে ভৰপূৰ এতিয়া জানো আহকচোন লেটেকুতনো কি ঔষধি গুণ আছে ভিটামিন চি থকাৰ বাবে শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে লেটেকুৱে আৰু জ্বৰ কাহ চৰ্দিৰ আদিৰ পৰা আমাক বচাই ৰাখে ভিটামিন চি থকাৰ বাবে এণ্টি অক্সিডেণ্ট থকাৰ বাবে ছালৰ সৌন্দৰ্য বৰ্ধনতো সহায় কৰে দাঁতৰ আলুৰ গুৰিৰ পৰা তেজ ওলোৱা সমস্যাত লেটেকু উপকাৰী কাৰণ ইয়াত ভিটামিন চি আছে লেটেকুৱে হজমী শক্তি বৃদ্ধি কৰে আৰু পেট খোলোচা কৰে পটাছিয়াম থকাৰ বাবে উচ্চ ৰক্তচাপত উপকাৰী লেটেকু উচ্চ ৰক্তচাপত ভোগা ৰোগীয়ে লেটেকুৰ চৰ্বত সেৱন কৰিব পাৰে তেতিয়া উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণত থাকে কেলছিয়াম থকাৰ বাবে হাড়ৰ গঠন মজবুত হয় অস্থি উপৰচিচ সমস্যাত লেটেকু সেৱন কৰিলে উপকৃত হ'ব ৰক্তহীনতা বা এনিমিয়া সমস্যাটো লেটেকু উপকাৰী আঁহ থকাৰ বাবে ওজন কম কৰাটো উপকাৰী লেটেকু মেদবহুল লোকে লেটেকুৰ সেৱন কৰিব পাৰে তেতিয়া উপশম পাব প্ৰস্ৰাৱৰ বিভিন্ন সমস্যাত লেটেকু চৰ্বত উপকাৰী প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ইশান নিউজ ধন্যবাদ